नमस्कार न्यूज असमर समूह दर्शकक स्वागतम जानाई स्टुडियोत मैं प्रांजल दीपदिहिंगिया सफलभावे परिसमाप्ति होल बैन्यहस्तिर बाबे करा खेती केबाटाओ बैन्यहस्तिर जाके खाई समुदाय अंत पेलाले प्राय दुश बिघार धाननी बैन्यहस्तिर खाद्यर बाबे गाँव पथारत करा कृषि कार्य तृतीय बछरो सफलभावे परिसमाप्ति हुआत एतिया आनंद आरु सन्तुष्टिर जुवार आहिछे बृहत्तर अंचलटोर कृषक राइजर माजत कत हातिर बाबे एई खेती करा होइछिल चाओ आहक সফলভাবে পরিসমাপ্তি হল নগাঁওর কার্বি আংলং সীমান্তত বৈন্যহস্তির বাবে করা খেতি বৈন্যহস্তির খাদ্যর বাবে সীমান্তবর্তী হাতিখুলি রংহাং গাঁওর পথারত করা কৃষি কার্য তৃতীয় বছর সফল পরিসমাপ্তিয়ে এতিয়া আনন্দ আর সন্তুষ্টির জোয়ার আনিছে বৃহত্তর অঞ্চলটোত কারণ নির্দিষ্ট সময়ের ভিতর ভৈয়ামর কৃষক রাইজে কোনো অসুবিধা নোহাকি পথারর পর নিজের নিজের খেতে ঘরলে টপাই প্রায় অন্ত পেলাইছে উল্লেখ্য যে ভৈয়ামর কৃষক রাইজে খেতি চপোৱাৰ সময়ত খাদ্য সন্ধানত কাৰ্বি পাহাৰৰ পৰা নামি অহা বৈন্যহস্তিৰ জাকে খেতিপথত উপদ্ৰৱ সৃষ্টি কৰিছিল এই উপদ্ৰৱৰ পৰা ৰক্ষা পাবৰ বাবে হাতিখুলি ৰংহাং গাঁৱৰ স্থানীয় ৰাইজৰ পূৰ্ণ সহযোগিতাত হাতিমন্ধু নামৰ এটা প্ৰকৃতিপ্ৰেমী সংগঠনে চাপানালাৰ প্ৰকৃতিপ্ৰেমী যুৱক বিনোদ দুলু বৰাৰ নেতৃত্বত গাঁওখনৰ পাহাৰতলীয়া পথাৰত দুশ বিঘা মাটিত পূৰ্বৰ দুটা বছৰৰ দৰে এই বছৰো ধান খেতি করা হয়েছিল এইবেলি তৃতীয় বছরও ভৈয়ামর কৃষকে খেতি চপোৱাৰ সময়ত বহুদিন ধরে বৈন্যহস্তিৰ কেবাটাও জাকক দুনুহতে এক প্রকারে আবদ্ধ করে রাখিবলৈ সক্ষম হয় হাতিখুলি রংহাঙৰ বিশেষ ধাননিখনতে রাজ্যৰ আন আন অঞ্চলসমূহতো হাতি মানুহৰ সংখ্যা দূর কৰিবৰ বাবে সরকার তথা সংশ্লিষ্ট বন বিভাগৰ উদ্যোগত অনুৰূপ ব্যৱস্থা গ্রহণ করলে অথবা হাতির খাদ্যর যোগান ধরব পরাকৈ দুলুহতর দরে উপযুক্ত স্থানত নেপিয়ার জাউ ও টেঙা কুম্ভীর আদি বিভিন্ন প্রজাতির উদ্ভিদ রোপণ করিলে সমগ্র রাজ্যতে সংখ্যা দুটোর ক্ষেত্রত সুফল পোৱা যাব বলে আশাবাদী প্রকৃতিপ্রেমী যুবক বিনোদ দুলুবরা ইফালে ষষ্ঠী মানবর সংঘাত প্রবণ অঞ্চল হিসাবে পরিগণিত গোলাঘাটর থুরামুখতো ইতিমধ্যে সফল হওয়ার পথত হাতিমন্ধু তথা দুলুহতর এই বিশেষ মডেলটো কি কব আজি আপোনাৰ সফল পৰিসমাপ্তি ঘটিলে সঁচাকে মানে এটা বুজাব নোৱাৰা অনুভৱ আৰু ইমানে ভাল লাগিছে যে ৰাইজৰ খেতি বাছি যোৱাত আৰু হাতীখিনি যে কনফ্লিক্ট এবাৰ যে নহ'ল মানুহ এটাও কেজুৱেলিটি নহ'ল বা হাতীও যে তেনেকুৱা লোকচান নহ'ল এইটো এটা সঁচাকে হাতী বন্ধুৰ কাৰণে বা ৰাইজৰ কাৰণে বা হাতীখিনিৰ কাৰণে এটা সফল বহুত এটা সফল পৰিসমাপ্তি ঘটিলে আজি দুশ বিঘা ধান খেতি যি কৰিছিলোঁ সুন্দৰকৈ আজি বাৰ তেৰ দিন ধৰি খাই আছিলে আৰু তাৰ লগতে নেপিয়াৰখিনিও এমাহ ধৰি খাই আছিলে আৰু তাৰ ফলতে হাতীখিনিয়ে জনাঞ্চল পাহৰি গৈছিলে মই ধন্যবাদ দিছোঁ হাতীখুলি ৰংহাংবাসীৰ ৰাইজক তেখেতসকলৰ নিচিনা ইমান উদাৰ আৰু ইমান মৰমীয়াল মানুহ মই পৃথিৱীত দেখা নাই কাৰণ এই পৃথিৱীৰ ভিতৰতে এটা বিৰল যে নিজৰ খেতিডৰা হাতীৰ কাৰণে খেতি কৰিবলৈ দিছে আৰু হাতীক ধান খুৱাইছে আৰু সঁচাকৈ মই ধন্যবাদ দিব লাগিব প্ৰদীপ কুমাৰ ভূঞা খুৰাক তেখেতে বহুত আজি ইমান বয়সীয়ান হৈ তেখেতে নিজৰ গাঁঠিৰ ধন ভাঙি হাতীক খুৱাবলৈ আগবাঢ়ি আহিছে আমাৰ কোনো ফান নাই বা তেনেকুৱা কোনো একো নাই আমি নিজৰ পৰাই খৰচ কৰোঁ আৰু সঁচাকৈ তিনি বছৰ ধৰি ইমান এটা সফলতা হাতীখিনিক যে সুৰক্ষা দিব পাৰিলোঁ বা মানুহখিনিক যে সুৰক্ষা দিব পাৰিলোঁ হাতীখিনিনো ক'ত যাব হাতীখিনি এতিয়া খাবলৈ একো নাই আৰু পাহাৰ কাটি তহিলং হ'ল হাতীখিনি আৰু বিশ বছৰৰ পাছত হয়তো আমাৰ মাজৰ পৰা নাইকিয়া হৈ যাব কাৰণ ব্ৰিটিছৰ সময়ত এক লাখৰ ওপৰ হাতী আছিলে এতিয়া মাত্ৰ 5000 হাতীও নাই তে হাতীখিনিক আমি বচাবই লাগিব হাতীৰ বৈচিত্ৰ জৈৱ বৈচিত্ৰত বহুতখিনি অৰিহণা আছে অকল মানুহ জীয়াই থাকিবলৈ হ'লে হাতীক লাগিবই আৰু এতিয়া চাওক ইমান সুন্দৰ এতিয়াও সেই নেপিয়াৰ খাই আছে আপোনালোকে নিশ্চয় দেখিছে তে এইটো এটা ভাল হ'ব যে এই যদি ডিপাৰ্টমেণ্টলি বা চৰকাৰে যদি এই পদক্ষেপটো আমি বহুত কষ্ট কৰি এটা ৰিজাল্ট উলিয়াই দিছোঁ ইয়াত কোনো অসন্তুষ্ট হ'ব নালাগে ৰাইজ সঁচাকৈ বহুত কষ্ট কৰি এই মানুহখিনিয়ে দুখীয়া মানুহখিনিয়ে বহুত কষ্ট কৰিছে হাতীখিনিক সুৰক্ষা দিবলৈ আৰু এটা ৰিজাল্ট উলিয়াই দিছে এই ৰিজাল্টটো অথলে নোযোৱাই পেলাই সঁচাকৈ যদি আমাৰ মাননীয় মুখ্যমন্ত্ৰীয়ে অকণ গহীনভাৱে যদি এই মডেলটো লৈ পেলাই সমগ্ৰ অসমত যদি বিয়পাই দিয়ে তেনেহ'লে মই নিশ্চিত যে হাতী মানৱৰ সংঘাত
90% কমিবই কমিব এটা অসমৰ কে জায়গাত কৰিছে এনেকুৱা প্ৰজেক্ট আপোনালোকে অসমৰ এতিয়া নুমলিগৰ যেটো পৰিস্থিতি দেখিছিলোঁ আমি মেঘনাময় হাজৰিকা প্ৰদীপ কুমাৰ ভূঞা আৰু মই গৈ দেখিলোঁ যে ভয়ানক পৰিস্থিতি আমি তাত কৌশল বনালোঁ আৰু হাতীখিনি নামবৰৰ পৰা দৈগুৰুঙৰ পৰা ওলাই আহি এখন পথাৰ পায় য'ত মিৰি পথাৰ সেইখনত মানুহে খেতি কৰিবলৈ একে টোটেলি বাদ দিছিলে 10 বছৰ ধৰি কিন্তু আমি তাতে খেতি কৰিব লৈছিলোঁ আৰু বহুত কষ্টৰে ধান পকালৈকে আমি ৰখাই দিছিলোঁ আৰু যেতিয়া হাতীখিনি নামিব ধৰিছিলে আমি তেনেকুৱাতে হাতীখিনি খাবলৈ দিছিলোঁ বহুত নানান কৌশলেৰে আৰু হাতীখিনিক তাতে আবদ্ধ কৰি ৰাখিলোঁ প্ৰায় এতিয়া 15-20 দিন হৈ গ'ল আৰু জনাব পাই সুখী হৈছোঁ যে হাতীখিনি তললৈ একেবাৰে নগ'ল আৰু আজি আৰু 4 দিনৰ পাছত মানুহৰ সম্পূৰ্ণ ধান কাটি শেষ হ'ব আৰু আমাৰ 6-7 দিনৰ কাৰণে আমাৰ খাদ্য মজুত আছে তে ইয়াতকৈ আৰু ভাল খবৰ হ'ব পাৰে বুলি মই নাভাবোঁ।